রাজ্যত করোনা আক্রান্তর সংখ্যা ভয়াবহভাবে বৃদ্ধি পাইছে যদিও সচেতন হওয়া নাই কিন্তু বহু লোক মহানগরী বেটকুচি পাইকারি মাছ বাজার উলঙ্ঘা করা হয়েছে নীতি নিয়ম মূল রাজপথতে বহিছে বাজার গ্রাহক বিক্রেতায় মানি চলা নাই সামাজিক দূরত্ব বহিরাজ্যৰ পৰা অহা বাহনেও ভিড় কৰিছে বাজারত ক্রমাত রাজ্যত বৃদ্ধি পাইছে করোনা আক্রান্তর সংখ্যা কিন্তু তার পিছতো একাংশ লোক এতিয়াও সচেতন হওয়া নাই সজাগ হওয়া নাই এই দৃশ্য আমি আপনার দেখাইছো বেটকুচি পাইকারি বাজার দৃশ্য দেখিলে পাইছে এই সকল লোকে কোনো ধরনের সামাজিক দূরত্বর নিয়ম মানি চলা নাই বাহিরৰ পৰা অহা বাহনেও ভিড় কৰিছে এইখন বজাৰত এই দৃশ্য দেখুৱাইছো আৰু এই সন্দৰ্ভত আমাক অধিক খবৰ দিব আমাৰ সাংবাদিক ধৰ্মেন্দ্ৰ কলিতাই হয় নিশ্চিতভাৱে ক'ব লাগিব যে গণসংক্ৰমণৰ ঘটনা ঘটিছে গুৱাহাটী মহানগৰী তথা অসমত আৰু যি গণসংক্ৰমণ তথা সামাজিক সংক্ৰমণৰ বুলি হৈছে একাংশ আৰু মই তাৰ সমান্তৰালভাৱে মহানগৰীৰ যি বেটকুচি যি পাইকাৰী বজাৰ উপস্থিত আছোঁ বৰ্তমান দেখুৱাইছে সামগ্ৰী প্ৰতি মুখ সতীৰ্থ দেখুৱাইছে একেলগে গাত গা লগাই আচলতে এইসকল ৰাইজে এনেদৰেই বজাৰত আহি প্ৰৱেশ কৰিছে যদিও ইয়াতে চেনিটাইজেশ্যনৰ ব্যৱস্থা আছে যদিও ৰাখিছে কিন্তু যি সামাজিক দূৰত্বৰ কথা কোৱা হয় কিন্তু সামাজিক দূৰত্ব দেখিবলৈ পোৱা নাই এই যি সংক্ৰমণ হৈছে সামাজিক সংক্ৰমণ এটা গণসংক্ৰমণৰ পোনে পোনপটীয়াকৈ দেখুৱাইছে মোৰ সতীৰ্থ যি ভিডিঅ' সাংবাদিকে দেখুৱাইছে এইখন হৈছে বেটকুচি বজাৰৰ যি পাইকাৰী মাছ বজাৰ আছে পাইকাৰী মাছ বজাৰৰ দৃশ্য আৰু পুনৰবাৰ যি মহানগৰীত যি প্ৰতিদিনে যি কণ্টেইনমেণ্ট জ'ন দিয়া হৈছে 64টাতকৈও অধিক কণ্টেইনমেণ্ট জ'ন গুৱাহাটী মহানগৰীত দিয়া হৈছে যিকোনো সময়ত কিন্তু প্ৰতিজন লোক এনেদৰেই দেখিবলৈ পোৱা যায় কি কয় গাত গা লগাই কোনো সামাজিক দূৰত্ব নাই মোৰ সতীৰ্থই দেখুৱাইছে এইসমূহ ঠাই গাতে গা লগাই আছে যি ইয়াৰে যি পাইকাৰী ব্যৱসায়ী তথা যি খুচুৰা ব্যৱসায়ীসকল ইয়াতে যি আচলতে অন্ধ্ৰপ্ৰদেশৰ পৰা অহা প্ৰায় সংখ্যক যি মাছৰ মালবাহী দূৰণিপটীয়া যি মালবাহী ট্ৰাক আছে মালবাহী ট্ৰাক আহি ইয়াতে ভৰি পৰিছেহি নিশাৰ ভাগৰ পৰা আচলতে মালবাহী ট্ৰাকসমূহ আহি ইয়াতে ভিৰ কৰাহি উত্তৰ পূৰ্বাঞ্চলৰ যিসমূহ আচলতে মালবাহী ট্ৰাক আছে মাছৰ যি পাইকাৰী মাছ বজাৰ আছে তেওঁলোক নিৰ্দিষ্ট স্থানলৈ নগৈ কিন্তু এই লখৰাৰ বেটকুচিত থকা এইখন বজাৰতেই কিন্তু আহি ইয়াতে ৰাতিৰ পৰা নিশাৰ ভাগৰ পৰা ভিৰ কৰিছে যাৰ পৰিপ্ৰেক্ষিতত কিন্তু গণসংক্ৰমণৰ ঘটনা আহি পৰিছে যিহেতু স্বাস্থ্যমন্ত্ৰীজনে জনাইছে যে যি পাৰ্কিংসমূহৰ পৰা যি অবৈধ পাৰ্কিঙেই হওক বা মাছৰ বজাৰেই হওক বা যি পাইকাৰী বজাৰসমূহ আছে বা পাৰ্কিঙত যিসমূহ দূৰণিপটীয়া বাহন তথা যিসমূহ মালবাহী ট্ৰাক আহে এই মালবাহী ট্ৰাকসমূহৰ ড্ৰাইভাৰ হেণ্ডিমেনসকলৰ পৰাই কিন্তু গণসংক্ৰমণৰ ঘটনা